নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আমাৰ লাৰ্ণিং আসাম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বিভিন্ন ধৰণৰ জব আপডেট আৰু আন আন গুৰুত্বপূৰ্ণ নটিফিকেশ্যনসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব। নমস্কাৰ, আজি ভিডিঅ'টো হৈছে ছদ্ম নামৰ আঁৰত থকা অসমীয়া সাহিত্যিকসকলৰ বিষয়ে। প্ৰায় সকলোবোৰ কম্পিটিটিভ এক্সামত ইয়াৰ কুৱেশ্যন অহা দেখা যায়। ত' চাওঁ আহক কাক কি নামেৰে জনাজাত। অগ্নিকবি হৈছে কমলাকান্ত ভট্টাচাৰ্য, অভিনয়াচাৰ্য হৈছে ব্ৰজনাথ শৰ্মা, অসম কেশৰী হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী, পাপৰি কবি হৈছে গণেশ চন্দ্ৰ গগৈ, প্ৰতিমা খনিকৰ হৈছে চন্দ্ৰকুমাৰ আগৰৱালা, অতীন্দ্ৰিয়বাদী কবি হৈছে নলিনীবালা দেৱী, প্ৰেম আৰু উদলি কবি হৈছে হীৰেণ ভট্টাচাৰ্য, উপন্যাস সম্ৰাট হৈছে ৰজনীকান্ত বৰদলৈ, কবিতা কোঁৱৰ হৈছে অন্বেষৰ চেতিয়া ফুকন, আৰু বকুল বন কবি হৈছে আনন্দ চন্দ্ৰ বৰুৱা, কৰ্মবীৰ হৈছে নবীন চন্দ্ৰ বৰদলৈ, বন কোঁৱৰ হৈছে আনন্দীৰাম দাস, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, বনফুলৰ কবি হৈছে যতীন্দ্ৰনাথ দুৱৰা, গীতিকবি হৈছে পাৰ্বতী প্ৰসাদ বৰুৱা, বিদ্ৰোহী কবি হৈছে প্ৰসন্নলাল চৌধুৰী, জননায়ক হৈছে দেৱেশ্বৰ শৰ্মা, বাগ্মী বৰ বা ককা নীলমণি ফুকন, জ্ঞানমালিনী কবি হৈছে মফিজুদ্দিন আহমদ হাজৰিকা, বিয়োগী কবি ৰঘুনাথ চৌধাৰী, বীৰবালা কনকলতা, ত্যাগবীৰ হেমচন্দ্ৰ বৰুৱা, ভাঙনি কোঁৱৰ হৈছে আনন্দ চন্দ্ৰ আগৰৱালা, দেশভক্ত তৰুণৰাম ফুকন, ৰসৰাজ বা সাহিত্যৰ অতিথি বুলি অসমীয়া বেজবৰাক জনা যায়, দেশপ্ৰাণ লক্ষ্মীধৰ শৰ্মা, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, ধনী কবি বুলি বিনন্দ চন্দ্ৰ বৰাক জনাজাত, নৰ্থ সূৰ্য ফণি শৰ্মা, লুইত কোঁৱৰ বুলি ৰুদ্ৰ বৰুৱাক জনাজাত, নাট্য প্ৰভাকৰ হৈছে সত্যপ্ৰসাদ বৰুৱা, লোকনায়ক অমিয় কুমাৰ দাস, নিজৰা কবি হৈছে শৈলধৰ ৰাজখোৱা, লোকপ্ৰাণ হৈছে মতিৰাম বৰা, লোকপ্ৰিয় গোপীনাথ বৰদলৈ, শোণিত কোঁৱৰ হৈছে গজেন বৰুৱা, লোকবন্ধু হৈছে ডাক্তৰ ভুৱনেশ্বৰ বৰুৱা, সংগীতাচাৰ্য হৈছে লক্ষ্মীৰাম বৰুৱা, শেৱালী কবি হৈছে ৰত্নকান্ত বৰকাকতি, সাহিত্যৰত্ন হৈছে চন্দ্ৰধৰ বৰুৱা, লৌহ মানৱ হৈছে বিষ্ণুৰাম মেধি, ৰূপালী কোঁৱৰী হৈছে আৰ্য সন্দিকৈ, আৰু সিংহ পুৰুষ হৈছে ৰাধা গোবিন্দ বৰুৱা। এনেকুৱা গুৰুত্বপূৰ্ণ টপিকসমূহ পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। চ' আজিৰ ভিডিঅ'টোত ইমানেই, আৰু আগন্তুক বিভিন্ন নটিফিকেশ্যন আৰু আপডেটসমূহ পাই থাকিবৰ বাবে আমাৰ এই চেনেলটোৰ সৈতে জড়িত হৈ থাকিব। ধন্যবাদ।